পড়েছে আইআইটি গুয়াহাটির ছাত্রীর রহস্যজনক মৃত্যু। মৃত্যু হয়েছে ছাত্রীগুলির ঘর হয়েছে তেলেঙ্গানা জিএমসিএইচত, বর্তমান চিকিৎসাধীন অবস্থা আছে ছাত্রীগুলি, আর সেই অবস্থাতে মৃত্যু হয়েছে। রহস্যজনক অবস্থা এগারী আইআইটি ছাত্রীর মৃত্যু হয়েছে। মৃত ছাত্রীগুলির ঘর হয়েছে তেলেঙ্গানাত জিএমসিএইচত চিকিৎসাধীন অবস্থাতে মৃত্যু হয়েছে আইআইটি গুয়াহাটির ছাত্রীগুলির। কেনে ধরনের ঘটনা সংঘটিত হল তার খবর আর কেটামান মুহূর্তের পিছনে আমি লিম, কিন্তু আমি জানাইছো যে এগারী ছাত্রী আইআইটির এগারী ছাত্রীর ইতিমধ্যে মৃত্যু হয়েছে জিএমসিএইচত। আইআইটি গুয়াহাটির ছাত্রীর রহস্যজনক মৃত্যু। মৃত ছাত্রীগুলির ঘর হয়েছে তেলেঙ্গানাত। ছাত্রীগুলির কেনেদরে মৃত্যু হল সেই কথা এতালেক পোহরে অহা নাই, যদিও জিএমসিএইচত চিকিৎসাধীন অবস্থাতেই এগারী আইআইটি গুয়াহাটির ছাত্রীর মৃত্যু হয়েছে। নববর্ষর দ্বিতীয়টো দিনতে এনে ধরনের কতবোর দুর্ভাগ্যজনক ঘটনা এটা সংঘটিত হয়েছে। গুয়াহাটী মহানগরীর আইআইটির এগারী ছাত্রীর মৃত্যু হয়েছে। রহস্যজনক অবস্থাত মৃত্যু হয়েছে ছাত্রীগুলির। বর্তমান জিএমসিএইচতেই ছাত্রীগুলির মৃতদেহ রখা হয়েছে। তেলেঙ্গানা যেহেতু ঘর ছাত্রীগুলির, গতি পরিয়ালর লোকক খবর দিয়া হয়েছে, আর পরিয়ালর লোকক খবর দিয়ার পিছতেই বর্তমান আরক্ষী অনুসন্ধান আরম্ভ করেছে যে কেনেদরে এই ছাত্রীগুলির মৃত্যু হল। আইআইটি গুয়াহাটির এগারী ছাত্রীর এই রহস্যজনক মৃত্যুর ঘটনা সংঘটিত হয়েছে তেলেঙ্গানাত ঘর। মৃত ছাত্রীগুলির নাম জানিপরা হওয়া নাই। জিএমসিএইচত চিকিৎসাধীন অবস্থাতেই মৃত্যু হয়েছে আইআইটি গুয়াহাটির এই ছাত্রীগুলির। ইতিমধ্যে আমি জানাইছো যে নববর্ষর দ্বিতীয়টো দিনতে 2024 বর্ষ এনে ধরনের ঘটনা কেতবোৰ সংঘটিত হয়েছে। যত এগারী ছাত্রীয়ে আসলে এয়া হত্যা নে আত্মহত্যার ঘটনা তাক লৈ রহস্যর সৃষ্টি হয়েছে সমগ্র ঘটনা এতিয়া যেহেতু পোহরলে অহা নাই। আরক্ষী ঘটনাস্থলীত উপস্থিত হয়েছে, গৈ আরম্ভ করেছে তদন্ত। তেলেঙ্গানাত এগারী ছাত্রীর ঘর গুয়াহাটি আইআইটি গুয়াহাটির ছাত্রী আছিল, আর মৃত ছাত্রীগুলির ঘর আমি তেলেঙ্গানাত বলে ইতিমধ্যে জানাইছো। ইতিমধ্যে পরিয়ালের লোক খবর দিয়ার পিছতে পরিয়ালের লোক রওনা হয়েছে বর্তমান অসমলৈ বলে। মৃত ছাত্রীগুলি এগারী মেধাবী ছাত্রী আছিল, আইআইটি গুয়াহাটির ছাত্রী আছিল। জিএমসিএইচত ছাত্রীগুলি ভর্তি করা হয়েছিল, আর জিএমসিএইচতেই চিকিৎসাধীন অবস্থাতেই এগারী ছাত্রীয়ে মৃত্যুক সাবটি লৈছে। পূর্বতেও এনে ধরনের ঘটনা সংঘটিত হয় আইআইটি ছাত্রীর বহু ক্ষেত্রে দেখবলে পাওয়া যায় যে যার ক্ষেত্র মানসিকভাবে ভাগি পড়ে। তেনে ধরনের কতবোর ঘটনা আমার ডেপুটি এডিটর নিলয় ভট্টাচার্য আছে ফোন লাইনত। নিলয়, এটা দুর্ভাগ্যজনক ঘটনা, এগারী আইআইটি গুয়াহাটির ছাত্রীর মৃত্যু হয়েছে, কারণ কি কি তথ্য আপনি লাভ করেছে? এই মুহূর্ত ডাঙর খবর, আইআইটি গুয়াহাটির এগারী ছাত্রী গুয়াহাটি মেডিকেল কলেজত মৃত্যু হয়েছে। আসলে 31 তারিখে রাতে এই তিনগী ছাত্রী, দুগী দুজন লড়া আর এগারী গুয়াহাটি আইআইটি ছাত্রী, কোয়া হয়েছে যে ছাত্রীগী তেলেঙ্গানার। এই ছাত্রীগীয়ে গুয়াহাটিত 31 তারিখে রাতে পার্টি করবলে উলাই আহিছিল। পার্টি করার পিছত আপনার মেডিকেল পুয়া 7টা বজাত হোটেলর পল্টন বাজার এখন হোটেলর বাথরুমত বিমূর্ষ অবস্থাত ছালীগীক কোয়া হয়েছিল, আর ততাতক হসপিটাল জিএমসিএইচলে লই যাওয়া হয়েছিল। আর কোয়া হয়েছে যে জিএমসিএইচলে অনালেকে ছালীগীক ব্লড ডেথ বলে কোয়া হয়েছে। তো হসপিটাললে পোয়ার আগতেই ছালীগীর মৃত্যু হয়েছে। ধারণা করা হয়েছে যে পার্টিত হয়তো সুরাপান অত্যাধিক মাত্রাত করেছিল, নহলে যদি কোবাত যদি ড্রাগস ইউজর যদি কোনোবা কোবাত যদি আশঙ্কা আছে হয়তো ড্রাগস ওভারডোজ হব পারে। এনেকুৱা পার্টিবোৰত প্রায় দেখা যায় যে সুরার লগত কিছুমান এসটেসি পিলসও খোৱা হয়, ইয়াবা টেবলেটস আছে, যেনেকুৱাকে বহু ধরনের আজিকালি খুব এনেকুৱাকে দরব আছে, দ্রব্য আছে, যি দ্রব্য আসলে পার্টিত ককেল করে পেলায় মানে সুরার লগত একেলগে মিহলি করে পেলায় একটা পার্টিত উত্তেজিত একটা অবস্থা লৈ যাবলে নিজকে তেনেকুৱাকে সেবন করা হয়। কিন্তু প্রাথমিকভাবে এতিয়া কোৱা হৈছে যে ছোৱালীগৰাকী আইআইটি যি ছাত্রী, সেই ছাত্রীগৰাকী বিমূর্ষ অবস্থাত হোটেলের বাথরুমত পোৱা গৈছিল, তারপর ততাতৈকে জিএমসিএইচলে লৈ অনা হৈছিল, গুৱাহাটী মেডিকেল কলেজ হাসপাতাল লৈ অনা হৈছিল। তাত ডক্টর সকলে আনার সময়তে কৈছিলে যে ব্লড ডেথ বা মানে অনার সময়তে বা হসপিটাললৈ অনার আগ মুহূর্ততে ছোৱালীগৰাকীৰ মৃত্যু হৈছে। এতিয়া এক্সেক্টলি পোস্টমর্টমের পিছতে জানা যাব যে যদি ঘোড়ার অত্যাধিক মাত্রা সেবন করার বাবে যদি ছোৱালীগৰাকীৰ মৃত্যু হয়েছে তাহলে পার্সেন্টেজ অফ অ্যালকোহল ব্লাডত কিমান আছে সেয়া তার টেস্ট করা হব, বা যদি অন্য কিবা যদি ড্রাগস ব্যবহার করা হয়েছে সেয়াও পরিষ্কার হব। কিন্তু
কোৱা হৈছে যে তিনিগৰাকী আই আই টি ছাত্ৰ ছাত্ৰী আছিল আৰু আন এগৰাকী যুৱতী আছিল। সেই যুৱতীগৰাকী আই আই টিৰ হয়নে নহয় সেয়া স্পষ্ট হোৱা নাই। আই আই টি অধিকাৰীক যেতিয়া আমি ফোন কৰিছিলোঁ, কি আৰু ফোন কৰিছিলোঁ, আই আই টি কর্তৃপক্ষ কৈছিল যে এই মুহূর্তলৈকে তেখেতসকল অবগত নহয়। আৰু কিছু সময়ৰ পিছত পুলিচে আই আই টি যি কর্তৃপক্ষ আছে বা পি আর সেল আছে তেখেতসকলক এই বিষয়ে একো জনোৱা নাই। হোটেলখনৰ কোনো কর্মচাৰী এতিয়ালৈকে আটক কৰা হৈছে নিলয় এই সন্দৰ্ভত? এতিয়ালৈকে হোটেলৰ কোনো কর্মচাৰীক আটক কৰা হোৱা নাই। প্ৰাৰম্ভিকভাৱে বৰ্তমান এতিয়া যি পোষ্টমৰ্টমৰ ৰিপৰ্ট, সেই পোষ্টমৰ্টমৰ ৰিপৰ্ট আহিলেহে কাৰণটো স্পষ্ট হ'ব। কিন্তু কথাটো হৈছে যে আই আই টি হোষ্টেলৰ তিনিগৰাকী ছাত্ৰ ছাত্ৰী আই আই টিৰ ছাত্ৰাবাসৰ পৰা ওলাই আহি গুৱাহাটী চহৰৰ মাজমজিয়াত পাৰ্টি কৰিবলৈ ওলাই আহে আৰু পাৰ্টি কৰি ওলাই আহি ৰাতি উভতি নাযায়। উভতি নগৈ ৰাতি হোটেলৰ ৰুমত থাকে আৰু হোটেলৰ ৰুমত থকাৰ পাছত পিছদিনাখন ৰাতিপুৱা 7টা বজাত ছোৱালীগৰাকী বিমুখ অৱস্থাত বাথৰুমত দেখা পোৱা যায় আৰু লগে লগে হাস্পাতাললৈ লৈ অনা হয় আৰু অনাৰ সময়তে মৃত্যু ছোৱালীগৰাকীৰ মৃত্যু হয়। যদিও হাস্পাতালে এডমিট হোৱাৰ আগতে মৃত্যু হোৱা বুলি ডক্টৰসকলে কৈছে। তাও এতিয়া কথাটো হ'ল পাৰ্টি নামৰ হোষ্টেলৰ পৰা ওলাই হয়, এয়া এটা ডাঙৰ কথা যে হোষ্টেল ৱাৰ্ডেন আৰু ইয়াৰ আগতো এনেকুৱা বহু ঘটনা হৈছে। গুৱাহাটী ইউনিভাৰ্চিটিটো এনেকুৱাকে ৰাতি বিহুৰ নামত ছোৱালী ছাত্ৰী আই আই টিৰ পৰা ওলাই আহি সেই ঘটনা সংঘটিত হৈছে আৰু তাৰ এতিয়াও আমি তাৰ সেই ঘটনা পূৰ্বতে জালুকবাৰীত এটা পথ দুৰ্ঘটনাত বহুকেইগৰাকী ছাত্ৰৰ মৃত্যু হৈছিলে। নিশ্চয়কৈ আচলতে কেনেদৰে আই আই টিৰ ছাত্ৰ ছাত্ৰী এনেদৰে ওলাই আহি এখন পল্টন বজাৰৰ দৰে হোটেলত থাকিলে আৰু বিশেষকৈ আই আই টিৰ পৰা ওলাই আহিলে তিনিগৰাকীকৈ ছাত্ৰ ছাত্ৰী, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আৰু তেওঁলোক কৰ্তৃপক্ষ এতিয়ালৈকেও অৱগত নহয় নিলয়, যথেষ্ট উদ্বেগজনক এই বিষয়। হয় স্যার, আই আই টি কিছু মানে যথেষ্ট মেধাবী ছাত্ৰ ছাত্ৰী আৰু এটা শৈক্ষিক পৰিৱেশৰ মাজত থাকে, এটা কনফাইনমেণ্টৰ মাজত থাকে, হোষ্টেল পৰিৱেশৰ মাজত থাকে। আই আই টি গুৱাহাটীৰ কটকটীয়া এটা সুৰক্ষা ব্যৱস্থা, ছাত্ৰ ছাত্ৰী তেনেকুৱাকে হঠাৎ ওলাই আহিব নোৱাৰে। ওলাই আহিলে আই আই টি তৰফৰ পৰা তেখেতসকলৰ বাবে বিশেষ বাছৰ ব্যৱস্থা থাকে। সেই বাছত ওলাই আহে পল্টন বজাৰ, প্ৰায় চহৰলৈ আহে, বজাৰ কৰিবলৈ আহে, নিজৰ নিজৰ বজাৰ কৰিবলৈ আহে। এটা নিৰ্ধাৰিত ঠাই আৰু নিৰ্দিষ্ট সময় দিয়া থাকে, সেই বাছত উঠি উভতি গুচি যাব লাগে। তেনেস্থলত 31 তাৰিখে আই আই টিৰ পৰা এই ছাত্ৰ ছাত্ৰীসকল ওলাই আহিলে, ওলাই আহি গুৱাহাটী পাইছে, সেই গুৱাহাটীত আহি পাবত আহি পাৰ্টি কৰিছে, পাৰ্টি কৰি তাত সুৰাৰ সেৱন কৰিছে বা ড্ৰাগছ যদি লৈছে ড্ৰাগছৰ সেৱন কৰিছে, ড্ৰাগছৰ সেৱন কৰি এই ড্ৰাগছৰ সেৱন আৰু সুৰাৰ সেৱনটো দুটিৰ ভিতৰত আছে কাৰণ এতিয়ালৈকে পোষ্টমৰ্টম ৰিপৰ্ট স্পষ্ট হোৱা নাই। সাঞ্চল্যকৰ ঘটনা বুলি ক'ব লাগিব, যিহেতু দেখা পোৱা গৈছে যে আমাৰ হাতৰ পৰা এই মুহূৰ্তৰ তথ্য মতে পল্টন বজাৰৰ যিখন চিটি পেলেচ নামৰ আচলতে হোটেল আছে, সেই হোটেলতে 2 ছাত্ৰ আৰু এইগৰাকী ছাত্ৰী, মুঠ 3 ছাত্ৰ তেওঁলোক তেলেংগানাৰ। এই ছাত্ৰীগৰাকীৰ নাম এই মুহূৰ্তত আমি ক'ব খুজিম, পুল্লুৰী আচাৰ্য তেওঁৰ নাম, আৰক্ষী সূত্ৰই এইটো কথা আমাক প্ৰকাশ কৰিছে, পুল্লুৰী আচাৰ্য। আৰু যি 2 ছাত্ৰৰ লগত তেওঁ আহিছিল, আৰক্ষীয়ে প্ৰাথমিক অনুসন্ধান আচলতে তেওঁলোকে আচলতে ড্ৰাগছ সেৱন কৰাৰ ফলত, অত্যধিক ড্ৰাগছ সেৱন কৰাৰ ফলত ছাত্ৰীগৰাকী মৃত্যু হোৱা বুলি প্ৰাথমিক অনুসন্ধানত স্পষ্ট কৰিছে। আৰু দ্বিতীয়তে যে সমগ্ৰ ঘটনা সংক্ৰান্তত আচলতে কেৱল ড্ৰাগছ সেৱনৰ কাৰণেই নে অন্য কিবা ঘটনা তাত ঘটিছিল নেকি, সেইকাৰণে যি 2 ছাত্ৰ তেওঁৰ লগত ছাত্ৰীগৰাকীৰ লগত আছিল তেওঁলোকক ইতিমধ্যে আটক কৰি পল্টন বজাৰ আৰক্ষীয়ে সোধপোছ কৰিছে। কিন্তু এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে আই আই টিৰ ফালৰ পৰাই হওক বা যুৱতী ছাত্ৰীগৰাকীৰ পৰিয়ালৰ ফালৰ পৰাই হওক, কোনো ধৰণৰ গোচৰ বা এজাহাৰ এই মুহূৰ্তলৈকে দিয়া নাই। গতিকে ছাত্ৰ 2জনৰ বিৰুদ্ধে এই মুহূৰ্তত যিহেতু অভিযোগ উঠিছে, সেই অভিযোগৰ ভিত্তিত সেই ছাত্ৰ 2জনক তাতে আনি সোধা পোছা কৰি আছে। সেই নিশা 31 ডিচেম্বৰ নিশা কৰ্তৃপক্ষ অৱগত আছিল যে 31 ডিচেম্বৰ নিশা এনেদৰে 3গৰাকী তেওঁলোকৰ কেম্পাছৰ ছাত্ৰ ছাত্ৰী ওলাই আহিছে বাহিৰলৈ, অনুমতি লৈ আহিছে। নিশ্চয়কৈ তেওঁলোকে যিহেতু পাৰ্টি কৰিব ওলাইছে, সেয়া নিশ্চয় অনুমতি বিহীনভাৱে আহিব লাগিব। এই মুহূৰ্তত আৰক্ষী আই আই টি কৰ্তৃপক্ষৰ লগত যোগাযোগত আছে, কিছু সময়ৰ পাছত সকলোখিনি তথ্য আহিব যে আচলতে সেই নিশা তেওঁলোকে মনে মনে আহিছিল নে কাৰোবাৰ অনুমতি লৈ আহিছিল। আৰু দেখা পোৱা গৈছে আই আই টিৰ পৰা পল্টন বজাৰৰ চিটি পেলেচৰ দৰে এখন হোটেলত আহি পাৰ্টি কৰিব লগা হৈছে, নিশ্চয়কৈ তেনেকুৱা সেয়া পূৰ্ব পৰিকল্পিত আছিল। আৰু যি 2জন ছাত্ৰক এই মুহূৰ্তলৈকে সোধপোছ কৰি থকা হৈছে তেওঁলোকক এই সমগ্ৰ ঘটনা সন্দৰ্ভত যে সেই কেৱল সুৰা
সুরা বা ড্রাগস সেবনে নয়, আসলে তাত অন্য কিবা ঘটনা ঘটিছিল নেকি? কিয়নো যুবতীগী যেটা তার মুমূর্ষ অবস্থার বাথরুমত পড়ে আছিল, সেই যুবক দুজন আসলে তারপর আসলে নোহা হয়েছিল, আর পরবর্তী সময় যেটা হোটেল কর্তৃপক্ষ যুবতী ছাত্রীগী যেটা জিএমসি লোয়াইছিল, এটা আসলে মৃত্যু তাতেই আসলে মৃত্যু হয়েছে বলে হসপিটাল কর্তৃপক্ষ এই মুহূর্তে অবগত করেছে। গতি আরক্ষী এটা প্রাথমিক অনুসন্ধান করে আছে যে কিহর ভাবে আসলে ছাত্রীগী মৃত্যু হয়েছে, অত্যধিক ড্রাগস নে অন্য কিবা কারোবার আসলতে যোগাযোগ অব্যাহত রাখিছে। তেওঁলোকৰ পৰিয়ালৰ লোক যেতিয়া ইয়াত অসমত আহি উপস্থিত হব, যেতিয়া পল্টনমৌজা থানাত তেওঁলোকে যেহেতু লিখিতভাৱে এজাহাৰ দিব, তেতিয়া হয়তো সকলোখিনি কথা স্পষ্ট হব। এই মুহূৰ্তত হয়তো আই আই টি কর্তৃপক্ষৰ ফালৰ পৰা পৰিয়ালৰ লোকক কি কি হিসাবত জানাইছে এই মুহূর্তে জানা না যায়, কিন্তু অকল তেওঁলোকৰ পৰিয়াল যেহেতু ইয়াত উচ্চ শিক্ষা গ্রহণৰ বাবে আহিছিল, গতিকে সকলো ছাত্র ছাত্রী উচ্চ শিক্ষা গ্রহণৰ বাবে আই আই টি লৈ আহে, সকলোৰে অভিভাৱকৰ যেহেতু সপোন থাকে, গতিকে এই যি ধরনের একটা আসলতে চাঞ্চল্যকর ঘটনা সংঘটিত সেই ক্ষেত্রত তেওঁলোকৰ পৰিয়ালৰ লোকে আহি কি ধরনের ঘটনাটো লয় বা তার অভিযুক্ত করে আসলে এজাহার দাখিল করে সেইটো কথা ড্রাগসৰ বিৰুদ্ধে আৰক্ষীয়ে কিছুদিন পূৰ্বে জোৰদাৰ তদন্ত অব্যাহত ৰাখিছিল, বিভিন্ন প্ৰান্তত তেওঁলোকে এই বেহা ঘাটি বা উৎখাত কৰিছিল, কিন্তু তাৰ পিছতো পল্টন বজাৰ হোটেলত এনেদৰে ড্ৰাগছ তেওঁলোকে ক'ৰ পৰা পালে? আই আই টি ছাত্ৰ যিহেতু মাত্ৰ 31 ডিচেম্বৰ বুলি তেওঁলোক ওলাই আহিছিল, গতিকে ড্ৰাগছ কোনে তেওঁলোকক যোগান ধৰিলে সেই সন্দৰ্ভতো তদন্ত অব্যাহত ৰখা দৰকাৰ বিৰিঞ্চি। নিশ্চয়কৈ নিশ্চয়কৈ, যিহেতু 31 ডিচেম্বৰ বুলি কলে আসলে একাংশ যুবক যুবতী উশৃঙ্খল যুবক যুবতীর কারণে আসলে ড্রাগস পুরা তার যে সংমিশ্রণ সেয়া ঘটিবলে দেখা পাওয়া যায়। আর কিন্তু সমান্তরভাবে আরক্ষীয়ে একটা কথা কৈছিল যে কোনো কারণত আসলে মহানগরী ডাক্তর যে অবাধ প্রচলন বা অবাধ যি আসলতে যি ধরনের আহিব লৈছে বহিরাজ্যর পরে হোক বা বিভিন্ন ঠাইর পর, সেই ক্ষেত্রে আরক্ষীয়ে যি ধরনের আসলে ব্যবস্থা গ্রহণ করে আছে তাতকৈ আৰু বেছি ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰয়োজনীয়তা আছে। গতিকে দেখা পোৱা গৈছে যে এই ছাত্ৰীগৰাকীৰ মৃত্যুৱে সেই কথাটো কিন্তু পোহৰলৈ আনিছে যে ড্ৰাগছৰ কেনেধৰণে এখন হোটেলত ড্ৰাগছ কেনেকৈ সেৱন কৰিব পাৰিলে বা সেই পঢ়ি থকাকৈ তিনিগৰাকী ছাত্ৰ য'ত নেকি তেলেংগানাৰ পৰা আহি অসমত আই আই টিত পঢ়িল, তেওঁলোকে কাৰ জৰিয়তে আচলতে ড্ৰাগছ ক্ৰয় কৰিলে, তেওঁলোকে কেনেধৰণে চিটি পুলিচ আহি পালে, সেই সকলোখিনি কথা যেহেতু আৰক্ষীয়ে অনুসন্ধান কৰি আছে, গতিকে এই ক্ষেত্ৰত আৰক্ষীৰো দুৰ্বলতা যিহেতু থাকিব, কিয়নো যে এই ক্ষেত্ৰত ডাক্তৰ যি অবাধ প্ৰচলন সেই ৰোধ কৰাৰ ক্ষেত্ৰত মহানগৰ আৰক্ষী আৰু ধন্যবাদ জনাইছো আপোনালৈ। আৰু এনেদৰে তেলেংগানাৰ এগৰাকী ছাত্ৰী গুৱাহাটী আই আই টিৰ ছাত্ৰী আছিল, আমি নিলো আপোনালৈ এই মুহূৰ্তত ধন্যবাদ জনাইছো। আৰু আৰক্ষীৰ আচলতে যেনেধৰণে ব্ৰেথ এনালাইজাৰ দি তেওঁলোকে ৰাজপথে দুৰ্ঘটনা ৰোধ কৰিবৰ বাবে অভিযান চলাইছে সমান্তৰালভাৱে, কিন্তু গুৱাহাটী মহানগৰ একাংশ হোটেলত এনেদৰে ড্ৰাগছৰ বেহা এতিয়াও অব্যাহত আছে। 31ৰ পাৰ্টি কৰিছিল যুৱতীগৰাকীয়ে, দুজন বন্ধুৰ সৈতে তেওঁ ওলাই আহিছিলে, তাৰপিছতে ড্ৰাগছ অভাৰডোজৰ ফলতে অত্যাধিক ড্ৰাগছ সেৱনৰ ফলতেই মৃত্যু হোৱাৰ বুলি প্ৰাথমিক অনুসন্ধানত পোহৰলৈ আহিছে। যথেষ্ট উদ্বেগজনক তথ্য, এগৰাকী মেধাৱী ছাত্ৰী আই আই টিৰ ছাত্ৰী আছিল আৰু তেলেংগানাৰ ছাত্ৰীগৰাকীৰ অত্যাধিক ড্ৰাগছ সেৱন কৰাৰ ফলতে মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। বৰ্তমান আন দুজন যি বন্ধু আছিল তেওঁলোকক পল্টন বজাৰ আৰক্ষীয়ে ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে। পল্টন বজাৰ এটা হোটেলৰ কোঠাত বাথৰুমত মুমূৰ্ষ অৱস্থাত ছাত্ৰীগৰাকীক উদ্ধাৰ কৰা হৈছিল আৰু যেতিয়া তেওঁক জি এম চি এইচত ভৰ্তি কৰা হ'ল তেতিয়াই তেওঁক মৃত ঘোষণা কৰা হৈছে। এনেধৰণৰ ঘটনা গুৱাহাটী মহানগৰীত সংঘটিত হৈছে নৱবৰ্ষৰ আৰম্ভণিতে। এনেধৰণৰ কেতবোৰ ঘটনা যথেষ্ট উদ্বেগজনক তথ্য, আৰু ছাত্ৰী এইসকলে ছাত্ৰ ছাত্ৰীসকলে আচলতে ক'ত ড্ৰাগছ পালে, ক'ৰ পৰা তেওঁলোকে ড্ৰাগছ আহৰণ কৰিলে তাক লৈও এতিয়া তদন্ত চলি আছে পল্টন বজাৰ থানা। আবেলি সংবাদৰ সময় হৈছে বাণিজ্যিক বিৰতিৰ।